কিছু সময় আগত হৈ যোৱা নীটৰ পেপাৰ এইখন আপলোড কৰিব ওলাইছোঁ। আজি 7 তাৰিখ, মে'ৰ 7 তাৰিখ, গতিকে এছামিজ মিডিয়ামৰ আছিল ল'ৰাজন, গতিকে এছামিজ মিডিয়াম, এইখিনি এছামিজৰ হয়, ইয়াত এছামিজ মিডিয়ামত কথাখিনি আছে, আপলোড কৰিম। ইয়াতে ইংলিছ আৰু হিন্দী দুয়োটা আছে, গতিকে এইখিনি আপলোড কৰোঁ। এতিয়া সকলোৰে পৰীক্ষা ভাল হৈছে বুলি আশা কৰিছোঁ, গতিকে এইখিনি ফিজিক্স পজ মাৰি মাৰি আহিব লগা যিসকলে এইবাৰ 12 পাইছে তেওঁলোকৰ কাৰণে ভিডিঅ'টো, বা যোনে দিয়া নাই পৰীক্ষা তেওঁলোকেও চাব পাৰিব, বা সকলোৱে চোৱাৰ বাবে এইটো 2nd আৰু 3rd পেজ, প্ৰথম পেজটো এইটো আগৰটো আছিল এইটো। এতিয়া নেক্সট পেজ আহিছোঁ, এই ফিজিক্সেই ৰেজিষ্টেঞ্চ এইবিলাক আছে, এইবিলাক ইয়াতে আছে, ইয়াতে দুটা মিডিয়ামত আছে, ইয়াতে হিন্দী আৰু ইংলিছ। নেক্সট পেজত গৈছোঁ, 6-7 পেজেছ ইয়াতে আছে, 35 হৈ গ'ল। এটা বি পাৰ্টত যিকোনো এবাৰ 10টা কৰিব লাগে, দিয়া আছে 15টা, 45লৈকে 15টা কৰিব পাৰে, টোটেল 50টা দিছে, 5টা নকৰিলে হ'ব। এইফালে আহিল কেমেষ্ট্ৰি পাৰ্ট, এইটোতো বিখ্যাত বিক্ৰিয়া, এনিলিনৰ পৰা ৰাইজনিয়াম ক্ল'ৰাইড, ইয়াতে কিউপ্ৰাছ ব্ৰমাইড দিয়াৰ পিছত এটা ইয়াতে ব্ৰম হৈ যাব এনেকুৱাকৈ, তাৰপিছত মেগনেচিয়াম ব্ৰমাইড কৰিলে মেগনেচিয়াম বেঞ্জিন মেগনেচিয়াম ব্ৰমাইড হ'ব, তাৰপিছত ইয়াক আমি হাইড্ৰলাইচিছ কৰিলে এইটো বেঞ্জিন হৈ যাব। সেইটো এনেকুৱা বহুত আছে, চাই ল'ব পাৰিবা। কুৱেশ্যন এনচাৰখিনি ডিছকাছ কৰা হোৱা নাই, এনে জাষ্ট চকু ফুৰাই গৈছোঁ। এইবিলাক অৰ্গেনিকে বেছি, ফিজিকেলো আছে এইফালে, আৰু মেথছিং আছে, লিষ্ট এ লিষ্ট বি। ইংলিছ হিন্দী এনেকুৱাকৈ আছে, 15 নম্বৰ পেজ, 73 পালোঁ। গ্ৰাফ দিছে, এই গ্ৰাফবিলাক চাব দিছে, কোনটো কাৰেক্ট, 17 পেজ পালোঁ। এইটিন-19 পেজ, 85লৈকে আছে ইয়াৰ পৰা, 4NCERT-based, NCERT-ৰ পৰা হুবহু কাটা, এইবিলাক বস্তু অলপ ডিটেইলছত জানিলে পাৰে। এইখিনি 92লৈকে আছে, বেঞ্জিন ৰিংবিলাক ধুনীয়াকৈ দিয়া আছে ইয়াতে, এইবিলাক চাব দিছে। হ'ব, ইয়াতে কেমেষ্ট্ৰি শেষ হ'ল, বটানী আহিল, বটানীৰ এইখিনি 24-25, তাৰপিছত এইফালে 26-27, তাৰপিছত 30-31, বটানী ছেকশ্যন বি আহিছে, ইয়াৰে যিকোনো 10টা কৰিলে হ'ল, 15টা থাকে, এইখিনি 150 পালোঁ। আৰু জুলজি আহিব বাকী, এই জুলজি এইখিনি ভিডিঅ'টো যিমান পাৰোঁ ক্লিয়াৰ কৰিব বিচাৰিছোঁ, চিনি পোৱাকৈ। এইখিনি জুলজি পাৰ্ট, 37লৈকে পালোঁ। কুৱেশ্যন নম্বৰ 1-75,
40-41 পেজ। আর এই ফেলে আছে 40-43 বি পার্ট আরম্ভ হয়ে গেছে, মানে বি সেকশন। ইয়ার যিকোনো দশটা করলে হল 15টা আছে। লাস্ট পেজর ফলে গিয়ে আসো, ইয়ার বিষয়ে লাস্ট পেজ পাম। লাস্ট পেজত জুলজি শেষ হব, এইটা জুলজি শেষ হব। গতি ভিডিওটা দীঘল নকরো, নিজে নিজে উলটি গেছে, গতি এইখানে ইনস্ট্রাকশন। আর এইখানে লাস্ট পেজ আছে। গতি তোমালোকর পরীক্ষা কেনেকুয়া হল, কোনে কোনে দিলা আর কোনে কোনে নেক্সট বছর দিবা, কমন করিবা। থ্যাংক ইউ।